Hello friends, welcome to Rupantor Axom. আজি আমি আপোনালোকৰ ওচৰলৈ এটা অসমৰ এটা বিখ্যাত ৰেচিপি মাছৰ খাৰ লৈ আহিছোঁ। মাছৰ খাৰ বনাবলৈ বৰ সহজ, বহুতে চাগে বনাইছে ঘৰত। আজি আমি বনাম এটা ইজি ষ্টাইলত। তাৰ আগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাই দিব যাতে আমাৰ লেটেষ্ট ভিডিঅ'বিলাক পাই থাকে। আমি মাছৰ খাৰ বনাবলৈ যিখিনি মেইন ইনগ্ৰিডিয়েণ্টছ লাগে সেইখিনি আমি চাই লৈছোঁ প্ৰথমে। মাছৰ খাৰ বনাবলৈ আমাক প্ৰথম লাগিব খাৰ আৰু আদা, অলপমান কেঁচা জলকীয়া আৰু অলপমান সৰু মাছ আৰু মিঠাতেল, বাছ। প্ৰথমে আমি সৰু মাছখিনিত অলপমান নিমখ আৰু হালধিৰে সানি ল'ম। এতিয়া আমি অলপমান মিঠাতেল দি লৈছোঁ। কেৰাহীখন গৰম কৰি মিঠাতেল দি লৈছোঁ। এতিয়া আমি নিমখ হালধিৰে সানি ৰখা মাছখিনি আমি তেলত দি দিম। এয়া আমি মাছখিনি তেলখিনিত দি দিছোঁ। এতিয়া আমি কিছু দেৰি মাছখিনি ফ্ৰাই কৰিম। আদা আৰু কেঁচা জলকীয়াখিনি আমি এটা পেষ্ট বনাই লৈছোঁ। তাত এতিয়া আমি অলপমান পানী দি দিছোঁ। সৰু বাতিত প্ৰায় এবাতিমান পানী আমি দি লৈছোঁ। এতিয়া আমি ইয়াত নিমখটো সোৱাদ অনুসাৰে দি ল'ব। এয়া অলপমান হালধি, আৰু আমাৰ মেইন ইনগ্ৰিডিয়েণ্ট খাৰ, আধা চামুচমান খাৰ আমি ইয়াত মিলাই দিছোঁ। এতিয়া আমি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ গোটেইখিনি বস্তু। এতিয়া আমি এই পেষ্টখিনি মাছখিনিত দি দিলোঁ গোটেইখিনি। এতিয়া আমি এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰিম। ইয়াত আমি অলপমান আৰু পানী দি দিছোঁ যাতে মছলাখিনি ধুনীয়াকৈ মাছত সোমাই যায়। পানীৰ পৰিমাণটো যাতে বেছি নহয়, মাছখিনি যাতে ডুবাকৈ আপোনালোকে পানীৰ পৰিমাণটো দিব, তাতকৈ বেছি নিদিব। এতিয়া আমি 5 মিনিট সময় সিজিব দিম। আৰু লাহে লাহে এই পানীখিনিও আমাৰ শুকাই আহিছে। লাহে লাহে আমি লৰাম যাতে মাছখিনি ভাঙি নাযায়, অলপ সাৱধানে লৰাব লাগিব। আৰু পানীখিনি আমি লাহে লাহে শুকাই দিম গোটেইখিনি। এয়া প্ৰায় আমাৰ শুকাই গৈছে পানী। আমাৰ ৰেচিপিটো প্ৰায় ৰেডি হৈ গ'ল। বহুত টেষ্টি, বহুত ডিলিচিয়াছ ৰেচিপি হয়। কেতিয়াবা পাৰিলে বনাব ঘৰত আৰু খাব। আৰু যদি আমাৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আমাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।